অম্বিকাগিরি রায়চৌধুরীর কবিতা। অসমীয়া দেখো এজনো নাই, চেপা ধকা গতা তনা ধোঁয়া খাই কান্দে ঢাকুরি অসমীয়াই, জিত করে কোনে আইর বুকুত অসমীয়া দেখো এজনো নাই। আছে উজনি নামনি শিবসাগরিয়া, নগৰীয়া ডিব্ৰুগড়িয়া, দৰঙীয়া, কামৰূপীয়া, গোৱালপৰীয়া, জকাই চুকীয়া, শুৱালকুছিয়া, তেজপুৰীয়া, লখিমপুৰীয়া, গোলাঘটীয়া, উত্তৰপৰীয়া, দক্ষিণপৰীয়া, পলাশপৰীয়া, যোৰহতীয়া, বৰপেটীয়া, নলবেৰীয়া, কতৰ কমৰীয়া, মাতৃভূমি ৰক্ষক হাই নাই কৰা কৰি অসমীয়া। আছে বামুন সুদীৰ আহোম চুতীয়া, নগাগাৰু মিৰি কছাৰি কোচ, কেওট কলিতা মিৰি খাচীয়া, এটালৈ এটাৰ হিংসা খোজ, ভৱিষ্যততে খিল মাৰি থৈ নিজে নিজে চকু কাঢ়ি কণা হৈ, কোনে কাক মাৰি নিজে বৰ্তিব চুকে কোনে তাৰ ফুচ ফুচ। আছে চলিহা ফুকন চৌধুৰী মেধি, দাস ভাগৱতী বৰদলৈ, ডেকা বৰা বৰ কাকতি, কাকতি ফুপুলা বজোৱা ফুজ হিলৈ, নিজৰ দেশক নিজৰ জাতিক নুবুজা জৰতা আত্মঘাতিক, ক্ষমতা লাভৰ খকতে মত্ত মাতৃৰ কোনে চাব বিলৈ। আছে গোহাঁই ভত্ত শৰ্মা বৰ্মা গগৈ গোহাঁই বৰুৱা, দুৱৰা তালুকদাৰ লহকৰ দত্ত তামুলী ৰাজখোৱা, নাথ বৰবৰা বৰবৰুৱা, কিমান উপাধি অন্ত নোপোৱা, সকল উঠি আছে কিন্তু নাই নাই অসম সেৱক অসমীয়া। আছে ব্ৰহ্ম চাংমা ৰয় পেগু বসুমতাৰী, নাৰজাৰী ইংতি, মাতৃক পধি মাউৰাটো হৈ চুঙাত সোমোৱা ভেমতি, আনৰ প্ৰভাৱ অধীনতালৈকে নি আছে নমাই পলকে পলকে, একে খাঙুৰতে পৰ্বত ভৈয়ামে অসহযোগৰ হান্দি, আছে হাজৰিকা বেজবুজৰ বৰুৱা, ভৰালী ভূঞা শইকীয়া, মহিয়া পখীয়া, এঘাৰদিনীয়া, মহাপুৰুষীয়া, দামোদৰীয়া, ই গাঁৱৰ পৰা সি গাঁও চেৰাই, বিৰোধ ঢলেৰে সমাজ উচতাই, চলিছে ক্ষিপ্ত খোজেৰে ঐক্য চিনচাব কৰি নাইকিয়া। হাই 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 অসমী সেৱক নাই যে এজনো অসমীয়া, নাই লেখ মানুহ এঠাৰ লেপেট, কোনো কাৰোষতে নহয় মিল, ভাগি ছিগি গৈ চিন ভিন হৈ কিলৰ পিঠিত খাইছে কিল, মাতৃৰ কোনে দুৰ্দশা চাব নিজেই মৰিছে নিজকে খাই, তিল তিল কৈ নাই নুই হৈ গৈ আছে তথাপি নাই, নেতাৰ বেদীত দলীয় দাপৰ, উন্মাদনাত ধৰিছে ফাপৰ, পাছ দুৱাৰেদি ভোটৰ হাতত দেশ বিক্ৰীৰ খলকনি, আগ চোতালত কুঁৱাৰী বিদৰা, আইডিঅলজিৰ কাকত ধ্বনি, তেল পেৰা দৰে প্ৰগতি পেৰাত পেৰ পেৰ কৈ আছে ওলাই, বাট ঘাট হাত পদূলি পথাৰ ভৰাই, কেৱল ঠেঙা হাৱাই, কলাৰ নামত সহাভিনয়ত চিনেমা হলত চুৰত মুখত, ছোৱালী নাচত মন প্ৰাণৰত, মাতৃৰ দুখ মোচন কৰাৰ লেখ মানু তাত ৰহন নাই। হাই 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 অসমীয়াৰ ৰক্ষক আজি এজনো নাই।